নমস্কাৰ মোৰ চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছো আশা কৰো আপোনালোক নিশ্চয় ভালে আছে আজিৰ ভিডিওটোৰ টপিক হৈছে শুকান আদা কেঁচা আদা আমি সদায় পাকঘৰত মছলা হিচাপে ব্যৱহাৰ কৰি থাকো নাইবা বিভিন্ন ঘৰুৱা দিহা বা হোম ৰিমেডিজতো আমি কেঁচা আদা ব্যৱহাৰ কৰো কিন্তু শুকান আদাৰো যে ঔষধি গুণ আছে সেই কথাটো আপোনালোকে জানেনে যদি নাজানে তেন্তে আপোনালোকে ভিডিওটো চাই নিশ্চয় উপকৃত হ'ব কাৰণ শুকান আদাৰ বিষয়ে আয়ুৰ্বেদে কি কয় শুকান আদাৰ কি কি উপকাৰিতা আছে সেই কথাবোৰ আপোনালোকৰ লগত আজিৰ ভিডিওটোত আলোচনা কৰিম যদি আপোনালোকে ভিডিওটো চাই ভাল পায় শেয়াৰ কৰিব যাতে আপোনাৰ লগতে আন 10 জনৰো সহায় হয় তেনেহলে ভিডিওটো দেৰি নকৰো জানো আহক শুকান আদাৰ কি কি বিশেষ ঔষধি গুণ আছে শুকান আদাৰ জনপ্ৰিয় সংস্কৃত নামটো হৈছে সুন্থি আৰু হিন্দীত ইয়াক কোৱা হয় সন্থ আয়ুৰ্বেদ শাস্ত্ৰৰ মতে শুকান আদাৰ দুটা প্ৰধান কাম হৈছে দীপন আৰু পাচন দীপন মানে যিবোৰ খাদ্য বা ঔষধে আমাৰ ভোক বৃদ্ধি কৰে আৰু পাচন মানে যিবোৰ খাদ্য বা ঔষধে আমাৰ হজমি শক্তি বা পাচন ক্ৰিয়া ঠিক কৰে গতিকে শুকান আদা আমাৰ সম্পূৰ্ণ পাচন তন্ত্ৰটোৰ কাৰণে উপকাৰী যদি পেটত গেছ হয় পেট ফুলি থাকে বা পেটৰ বিষ হয় তেতিয়াও শুকান আদা উপকাৰী আয়ুৰ্বেদ শাস্ত্ৰৰ মতে সুন্থি বা শুকান আদা হৈছে কফ নাশক অৰ্থাৎ কফজনিত ৰোগত উপকাৰী আয়ুৰ্বেদ শাস্ত্ৰৰ মতে ই হৈছে বাত নাশক আৰু বেদনা নাশক অৰ্থাৎ নেচাৰেল পেইন কিলাৰ হিচাপে কাম কৰে তদুপৰি ই চৌথ হৰ বা ই ইনফ্লেমেশ্যন বা সুৱেলিংও কম কৰে সেইকাৰণে আমাৰ দেহত যেতিয়া মাসল পেইন হয় জইণ্ট পেইন হয় বা শৰীৰত যেতিয়া ইনফ্লেমেশ্যন হয় তেতিয়া শুকান আদা খালে সুফল পোৱা যায় চৰ্দি কাহ মূৰৰ বিষ হাপানি ব্ৰংকাইটিছ এই সকলোবিলাক সমস্যাতে শুকান আদা উপকাৰী এই অসুখবিলাকৰ তিনিটা সহজ ঘৰুৱা দিহা আমি ব্যৱহাৰ কৰিব পাৰোঁ প্ৰথম দিহাটোৰ কাৰণে আধা গ্ৰাম বা 1 গ্ৰাম শুকান আদাৰ গুড়ি কেইটামান তুলসী পাত দুটা বা তিনিটা লং দুটা বা তিনিটা জালুক একেলগে খুন্দি পানীত উতলাই বনৌষধি চাহ হিচাপে যদি কেইদিনমান খোৱা যায় তেতিয়া যথেষ্ট আৰাম পোৱা যায় 2 নম্বৰ দিহাটোৰ কাৰণে আধা গ্ৰাম বা 1 গ্ৰাম শুকান আদাৰ গুড়ি এগিলাস গৰম পানীত মিহলাই চাহৰ দৰে যদি ৰেগুলাৰ কেইদিনমান খোৱা হয় তেতিয়াও যথেষ্টখিনি আৰাম পোৱা যায় 3 নম্বৰ দিহাটোৰ কাৰণে আধা গ্ৰাম বা 1 গ্ৰাম শুকান আদাৰ গুড়ি মৌজোলৰ লগত মিহলাই নিয়মীয়াকৈ কেইদিনমান খালেও যথেষ্ট আৰাম পোৱা যায় যিসকলৰ ভোক কমকৈ লাগে আৰু যিসকলৰ হজমি শক্তি কম তেওঁলোকে 1 পিঞ্চ বা 2 পিঞ্চ শুকান আদাৰ গুড়িৰ লগত অকণমান সৈন্ধৱ লৱণ নাই বা কলা নিমখ দি গৰম পানীৰ লগত যদি মিহলাই কেইদিনমান নিয়মীয়াকৈ খায় তেওঁলোকৰ সমস্যা যথেষ্টখিনি কমি যায় চৰ্দি হৈ নাকৰ পৰা যদি খুব পানী ওলাই থাকে যাক ইংৰাজীত কোৱা হয় ৰাণী নোজ সেইটো সমস্যাত ডালচেনিৰ লগত শুকান আদাৰ যদি বনৌষধি চাহ বনাই খোৱা যায় তেতিয়া যথেষ্টখিনি সুফল পোৱা যায় বমি বমি ভাব হলে বা নচিয়া হলে 1 চামুচ আমলখিৰ গুড়ি 1 গ্ৰাম শুকান আদাৰ গুড়ি এগিলাস গৰম পানীৰ লগত মিহলাই খালে যথেষ্টখিনি আৰাম পোৱা যায় মহিলাসকলৰ মাহেকীয়াৰ সময়ত হোৱা তল পেটৰ বিষৰ সমস্যাটো শুকান আদা বা সুন্থি উপকাৰী কাৰণ ই নেচাৰেল পেইন কিলাৰ হিচাপে কাম কৰে মাহেকীয়াৰ সময়ত যদি তল পেটৰ বিষ হয় তেতিয়া শুকান আদাৰ গুড়ি 1 গ্ৰামৰ লগত দুটা বা তিনিটা জালুক খুন্দি লৈ বনৌষধি চাহ হিচাপে যদি বনাই খোৱা যায় তেতিয়া যথেষ্টখিনি আৰাম পোৱা যায় শুকান আদা বা সুন্থিয়ে আমাৰ শৰীৰটো নেচাৰেলি ডিটক্স কৰে বা শোধন কৰে কাৰণ শুকান আদাই আমাৰ দেহৰ পৰা অলাগতিয়াল টক্সিনছ বা বৰ্জিত পদাৰ্থবিলাক উলিয়াই দি আমাৰ শৰীৰটো সাফা কৰে বা ডিটক্স কৰে শুকান আদা বা সুন্থিয়ে দেহৰ অতিৰিক্ত চৰ্বি বা ফেটখিনি কমাই ওজন নিয়ন্ত্ৰণতো সহায় কৰে কাৰণ শুকান আদাই আমাৰ দেহৰ মেটাবলিজম ভাল কৰে মেটাবলিজম ভাল হলে ফেট বাৰ্নিং প্ৰচেছটো ভালদৰে হয় দেহৰ অতিৰিক্ত চৰ্বিখিনি কমি দেহটো দেখাত আতিল হৈ পৰে যিসকলে ওজন কমাব খুজিছে তেওঁলোকে 1 গ্ৰাম বা 2 গ্ৰাম শুকান আদাৰ গুড়ি আধা চামুচ হালধিৰ গুড়ি আধা চামুচ ডালচেনিৰ গুড়ি 2 কাপ পানীত উতলাই একাপ হোৱাৰ পিছত নমাই ৰাখি তাৰ লগত অকণমান নেমু ৰস আৰু মৌ মিহলাই ৰেগুলাৰ যদি চাহ হিচাপে বা হাৰ্বেল টি হিচাপে খায় তেওঁলোকৰ ওজন কমোৱাত এইটো দিহাই নিশ্চয় সহায় কৰিব কিন্তু তাৰ লগতে নিয়মিত ফিজিকেল এক্সাৰসাইজ আৰু ভাল খাদ্যাভ্যাসৰো যথেষ্ট প্ৰয়োজন হয় আয়ুৰ্বেদিক চিকিৎসা পদ্ধতিত শুকান আদা বা সুন্থিক এটা চমৎকাৰী ঔষধি হিচাপে গণ্য কৰা হয় সেইকাৰণে বহুতো আয়ুৰ্বেদিক ঔষধ প্ৰস্তুত কৰোঁতে শুকান আদা বা সুন্থি ব্যৱহাৰ কৰা হৈছিলে আৰু এতিয়াও ব্যৱহাৰ কৰি থকা হয় তেনেকুৱা এটা জনপ্ৰিয় আয়ুৰ্বেদিক ঔষধৰ নাম হৈছে ত্ৰিকটু চূৰ্ণ ত্ৰিকটু ইয়াত দুটা শব্দ লগ লাগি আছে এটা হৈছে ত্ৰি মানে হৈছে তিনটা কটু মানে জ্বলা সোৱাদৰ ঔষধি তিনটা জ্বলা সোৱাদৰ ঔষধি এই ঔষধটোত মিশ্ৰণ হৈ থকাৰ কাৰণে এই ঔষধটোক কোৱা হয় ত্ৰিকটু চূৰ্ণ
সম পৰিমাণৰ শুকান আদাৰ গুড়ি, জালুকৰ গুড়ি আৰু পিপলিৰ গুড়িৰ মিশ্ৰণকেই কোৱা হয় ত্ৰিকটু চূৰ্ণ। এই ত্ৰিকটু চূৰ্ণ অৰুচি, আভোগ, বদহজম, পেটৰ বিষ আদি পেটৰ বিভিন্ন সমস্যাত উপকাৰী হোৱাৰ লগতে মেদবহুলতাৰ সমস্যা, আৰ্থ্ৰাইটিছ বা গাঁঠিৰ বিষৰ সমস্যা, হাঁপানি, ব্ৰংকাইটিছ আদি বহুতো সমস্যাত উপকাৰী। এই চূৰ্ণবিধ আমি ঘৰতে প্ৰস্তুত কৰি ৰাখিব পাৰোঁ। ইয়াৰে 1 গ্ৰাম বা 2 গ্ৰাম চূৰ্ণ গৰম পানীৰ লগত মিহলাই নিয়মীয়াকৈ খালে যথেষ্টখিনি সুফল পোৱা যায় এই গোটেইকেইটা সমস্যাত। নাইবা ইয়াৰে 1 গ্ৰাম বা 2 গ্ৰাম চূৰ্ণ মৌজোলৰ লগত ৰেগুলাৰ খালেও যথেষ্টখিনি আৰাম পোৱা যায়। গতিকে শুকান আদা বহুতো আয়ুৰ্বেদিক ঔষধত এনেদৰে ব্যৱহাৰ কৰা হয় আৰু কিছুমান ঔষধ বা বনৌষধি আমি ঘৰতে প্ৰস্তুত কৰি ৰাখিব পাৰোঁ। আশা কৰিছোঁ আপোনালোকে আজি এই শুকান আদাৰ ভিডিঅ'টো চাই নিশ্চয় ভাল পাইছে। যদি ভাল পাইছে শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব। নতুন ভিউৱাৰসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ষ্টে হেল্ডি, ষ্টে হেপ্পী।